বিভিন্ন প্ৰান্তৰ লগতে বিশ্বনাথ চাৰিআলিটো উদযাপন কৰা হৈছে দুৰ্গা পূজা ব্যতিক্ৰমী ৰূপত সজাই তোলা হৈছে মণ্ডপসমূহ মিলিজুলি সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতিয়েও ব্যতিক্ৰম ৰূপত ভক্তপ্ৰাণ ৰাইজক আকৰ্ষণৰ বাবে সজাই পৰাই তুলিছে অসমৰ বিভিন্ন জনগোষ্ঠীয় সাংস্কৃতিক এই পূজা মণ্ডপৰ যোগেদি সম্প্ৰীতিৰ বাৰ্তা কঢ়িয়াই অনাৰ চেষ্টা কৰা হৈছে পোনপ্ৰথমে মিলিজুলি সাৰ্বজনীন দুৰ্গোৎসৱ সমিতিৰ তৰফৰ পৰা আপোনালোক সকললৈ অসমবাসীলৈ শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ মিলিজুলি দুৰ্গোৎসৱ সমিতিয়ে প্ৰত্যেক বছৰে আমি এক নতুন চিন্তাধাৰাৰে আগবাঢ়োঁ এবাৰো আমি অসম তথা অসমৰ যিখিনি চুব ওচৰীয়া যিখিনি আমাৰ ৰাজ্যখিনি আছে যেনেকৈ আপোনাৰ অৰুণাচল মিজোৰাম মণিপুৰ ত্ৰিপুৰা নাগালেণ্ড এই গোটেই ৰাজ্যখিনিৰ যি কালচাৰেল মানে সিহঁতৰ কালচাৰেল অনুষ্ঠান বা পূজা ভাগ বা সিহঁতৰ যিখিনি ৰিচুৱেলছ এই গোটেই কালচাৰেল নিয়ম নীতি পূজা ভাগ হওক সেইখিনিক আমি একেলগে এক সমন্বয়ৰ বাৰ্তা দিবলৈ আমি একেটা একেটা ফ্ৰেমে পূজা ভাগ আমি পাতিবলৈ এইবাৰ চেষ্টা কৰিছিলোঁ ৰাইজৰ উপস্থিতি সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিলোঁ এবাৰ মিলিজুলি দুৰ্গোৎসৱ সমিতি 30 বছৰ আমি অতি মানে সফলতাৰে পাৰ কৰিলোঁ ব্যুরো রিপোর্ট অসম টুডে।